নমস্কাৰ, চেগুন মডাৰ্ণ ফাৰ্নিচাৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত এখন ৰয়েল মডাৰ্ণ বেডৰ লগতে এটা এল চুপাৰ বিৱৰণ আপোনালোকক আগবঢ়াম। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে উপভোগ কৰিব আৰু যদি ভাল লাগে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এইখন এখন চেগুন কাঠৰ আল্ট্ৰা মডাৰ্ণ এখন খুব সুন্দৰ আপোনাৰ ৰয়েল বেড হয়। এইখন আপোনাৰ কিং চাইজৰ বেড হয়, 6 ফুট বাই 6.5 ফুটৰ আপোনাৰ দীঘল হ'ব। খুব সুন্দৰকৈ ধোৱনিৰ পৰা এটা ধুনীয়াকৈ এটা ভিউ দেখাই দিছোঁ, টোটেল ভিউটো ভালকৈ চাই ল'ব। ওচৰলৈ আহিছোঁ মই, অকণমান সুন্দৰকৈ ফ্ৰণ্টৰ পৰা দেখাই দিওঁ। ইয়াৰ কাৰ্ভিংবিলাক যে কৰা হৈছে খুব সুন্দৰকৈ ইউনিক ডিজাইনত কৰা হৈছে। দুটা পাৰ্ট আমি ডিভাইড কৰিছোঁ, কাৰ্ভিঙৰ থ্ৰুৱেদি দুটা পাৰ্টত ডিভাইড কৰিছোঁ। দুটা পাৰ্টত দুটা সুন্দৰ ক্ৰীম কালাৰৰ কুশ্বন লগাইছোঁ আৰু কিছুমান হোৱাইট কালাৰৰ তাত ডায়মণ্ড কিছুমান লগাই দিছোঁ খুব সুন্দৰকৈ আটক ধুনীয়া কৰিবৰ কাৰণে। দেখা পাইছে দুটা কালাৰ কম্বিনেশ্যন আছে বেডটোত, আপোনাৰ এটা গল্ডেন আৰু এটা ৱালনাট, দুটা কালাৰ কম্বিনেশ্যন বনাইছে। এইটো বেক চাইডটো সেই সম্পূৰ্ণৰূপে ফ্ৰণ্টৰ লগত ধৰক ধুনীয়াকৈ বাছি ধৰিব পৰাকৈ এখন সুন্দৰ ডিজাইন বনাই দিছোঁ। খুব সুন্দৰকৈ মিলিছে ফ্ৰণ্টৰ আৰু বেকটোৰ দুইটা ছাইড, খুব সুন্দৰকৈ বনোৱা হৈছে। এখন 6 বাই 6.5 ফুটৰ হয়। আপোনাক জনাই দিওঁ যে বিচনাখন আমি খুব ছিম্পুলকৈ বনাইছোঁ, খুব গৰ্জিয়াছ। কিন্তু যেতিয়া আপোনালোকে আহি ওচৰৰ পৰা দেখা পাব বিচনাখনৰ, তেতিয়া তাৰ গেটআপটো দেখা পাব, তেতিয়া আপোনালোকে ফিল কৰিব ইয়াৰ মহত্ব বা ইয়াৰ গুণ কিমান ধুনীয়া হয়। খুব সুন্দৰ হয়, সুন্দৰকৈ দেখাই দিছোঁ মই। এইখন জেনেৰেলি আপোনাৰ অকল শোৱাৰ তলতহে বক্স থাকিব। এইখন খুব ষ্টেণ্ডাৰ্ড বিচনা হয়, শোৱাৰ তলত বক্স থাকিব। আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ধৰক শোৱাৰ সোঁফালে বা বাওঁফালে ড্ৰায়াৰ ছিষ্টেম, পাল্লা ছিষ্টেম যেনেকৈ বিচাৰে, বা আপোনাৰ ধৰক লেগ ছাইডেও আপুনি লেগৰ ফালেও আপোনালোকে ড্ৰায়াৰ ছিষ্টেমত আপোনালোকে কৰিব পাৰিব। যেনেকৈ বিচাৰে আমি তেনেকৈ কৰি দিম, কালাৰৰ ক্ষেত্ৰতেই হওক বা কুশ্বনৰ ক্ষেত্ৰতেই হওক, যেনেকৈ বিচাৰে তেনেকৈ আপোনালোকক বনাই দিম। আৰু এটা কথা মই আপোনালোকক দেখাই দিওঁ, এইখন এখন আপোনাৰ 6 ইঞ্চিৰ এখন মেট্ৰেছ, আমি 6 ইঞ্চি থিকনেছৰ এখন মেট্ৰেছ ৰাখিছোঁ ইয়াত। অকণমান চাই দি দেখাই দিছোঁ ধুনীয়াকৈ। মেট্ৰেছখন ৰখাৰ পিছতো দেখা পাইছে কুশ্বন দুটা সুন্দৰকৈ ভিজিবল হৈছে। এনেকুৱা নহয় যে মেট্ৰেছখন ডাঙৰ লগাই দিলে আপোনালোকে দেখিবলৈ অলপ চিপ টাইপ লাগিব, তেনেকুৱা ধৰণৰ নহয়। খুব সুন্দৰকৈ বনাইছোঁ, ছাইডৰ পাটিবিলাকো খুব হেভি লগাইছোঁ। কাৰ্ভিঙৰ কাৰণে যিবিলাক চেগুন কাঠ ব্যৱহাৰ কৰিছোঁ সম্পূৰ্ণৰূপে হেভি আৰু থিকনেছ মোটা, একদম খুব সুন্দৰকৈ বনাইছোঁ। আৰু মই আপোনালোকক আগতে কৈ আহিছোঁ যে আমি সদায় চেষ্টা কৰি আহোঁ যে আপোনালোকৰ মাজলৈ নতুন নতুন ডিজাইনৰ নতুন প্ৰডাক্ট, মডাৰ্ণ ফাৰ্নিচাৰ কম মূল্যত, অতি কম মূল্যত আপোনালোকক উন্নত মানদণ্ডৰ ফাৰ্নিচাৰ দিবলৈ আমি যত্ন কৰোঁ। আৰু আপোনালোকেও আমাক সহায় আগবঢ়াই আহিছে, তাৰ বাবে আপোনালোকৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ, লগতে ধন্যবাদ আৰু শ্ৰদ্ধাও জনাইছোঁ। আৰু অনাগত দিন সময়তো আমি ভাবিম যে আপোনালোকৰ মাজলৈ এনেধৰণৰ খুব সুন্দৰ সুন্দৰ প্ৰডাক্ট আগবঢ়াই থাকিম আপোনালোকক, আৰু আপোনালোকেও আমাক এনেদৰে সহায় আগবঢ়াব বুলি আমি আশাবাদী। আৰু এতিয়া আমি নেক্সট এটা প্ৰডাক্ট ওলাই আহি আছোঁ, সেইটো হৈছে এটা এল চোপা। এইটো এটা এল চোপা হয়, খুব সুন্দৰকৈ বনাইছোঁ। আমাৰ সকলোতকৈ বেছি বিক্ৰী হয় এল চোপাটো, খুব সুন্দৰকৈ দুটা কালাৰৰ মাজত, এটা হোৱাইট আৰু এটা হৈছে আপোনাৰ নীলাও নহয় সম্পূৰ্ণৰূপে সেউজীয়া নহয়, এটা খুব সুন্দৰ কালাৰৰ কম্বিনেশ্যনত বনাওঁ এই চোপাটো। আমাৰ সকলোতকৈ বেছি বিক্ৰী হয় এই চোপাটো। এই চোপাটো 7 ছিটাৰ প্লাছ দুখন টুল আছে, 9 ছিটাৰ চোপা হয়, লগত এখন চেণ্টাৰ টেবুল দিওঁ, চেণ্টাৰ টেবুলৰ ওপৰত গ্লাছ থাকে। সুন্দৰকৈ দেখাই দিছোঁ, হেডড্ৰেছ খুব হেভি। আৰু লগতে এটা কথা আপোনালোকক জনাই দিওঁ যে চোফাবিলাক যে আমি আপোনালোকক দিওঁ, সকলোখিনি আপোনালোকে ড্ৰাই ৱাছ কৰিব পাৰিব। যিকোনো ইণ্টেৰিয়ৰ ফাৰ্নিচাৰ দোকানলৈ গৈ আপোনালোকে যেতিয়া ক'ব তেওঁলোকক যে মোক এটা ড্ৰাই ৱাছ চোফা ক্লিনাৰ লাগে, তেওঁলোকে এটা স্প্ৰে দিব, তাৰ থ্ৰুৱেদি আপোনালোকে এইবিলাক চোফাবিলাক আপোনালোকে ক্লিন কৰিব পাৰিব। আমি সকলোতকৈ বেছি বিক্ৰী কৰিছোঁ এইটো। আৰু এটা কথা আপোনালোকক কৈ দিব বিচাৰোঁ যে আমি বহুবিলাক প্ৰডাক্ট আমাৰ ইউটিউব চেনেলৰ জৰিয়তে হওক বা ফেচবুক পেজৰ জৰিয়তে হওক বা ফেচবুক গ্ৰুপৰ জৰিয়তে আমি আপোনালোকৰ মাজলৈ দেখাই থাকোঁ। আমাৰ শ্ব'ৰুমত আমি ইয়াৰ সকলোখিনি প্ৰডাক্ট ৰাখিব নোৱাৰিব পাৰোঁ, কাৰণ আমাৰ বিক্ৰী অতি বেছিকৈ হয়। তো সেইকাৰণে কেতিয়াবা ধৰক কিছু কিছু ক্ষেত্ৰত আপোনালোকে 90% বস্তুৱে আমাৰ তাত পাব। যদি কেতিয়াবা কম পায় তেতিয়া নিশ্চয় আপোনালোকে আমাক অকণমান সময় দিব, আমি বনাই দিব পাৰিম। আৰু লগতে এটা কথা কৈ দিওঁ, বহুতে আমাৰ এড্ৰেছটোৰ কথা কৈ থাকে। আমাৰ এড্ৰেছটো হৈছে নাৰায়ণপুৰ, লখিমপুৰ, অসম। আৰু আমাৰ যোগাযোগৰ নাম্বাৰটো হৈছে 9435386963। আশা ৰাখিছোঁ যে ভৱিষ্যত সময়ত আপোনালোক সকলো মানুহ আমাৰ তালৈ আহিব, আমাক সঁহাৰি আগবঢ়াব। এই ক্ষেত্ৰত আমি সদায় আশাবাদী। ধন্যবাদ জনালোঁ।